মাচুংকা এভৰি ওৱান সকলোলৈকে নমস্কাৰ আমি আজি বৰ্ণৰ বিষয়ে আলোচনা কৰিম বৰ্ণৰ বিষয়ে এম চিকিউ কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাব বৰ্ণ মানেই কি প্ৰথমতে জানি লওঁ আহক বৰ্ণ হৈছে ক্ষুদ্ৰতম ধ্বনি প্ৰকাশক চিহ্নবোৰ বা যিবিলাক চিহ্নেৰে ভাষাৰ শব্দ আৰু কথাবোৰ লিখা হয় তাকেই বৰ্ণ বুলিব পাৰি বৰ্ণৰ ভাগজন আমি দুবিধ আছে স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণ ঠিক আছে আৰু স্বৰবৰ্ণ কোনবিলাক যিবোৰ বৰ্ণ অন্য কোনো বৰ্ণৰ সাহাৰ্য নোলোৱাকৈ স্বতন্ত্ৰভাৱে উচ্চাৰিত হয় সেইবিলাক হৈছে স্বৰবৰ্ণ আমাৰ অসমীয়া ভাষাৰ স্বৰবৰ্ণ আছে এঘাৰটা সেইবিলাক আমি সকলোৱে জানো আৰু স্বৰ আৰু ব্যঞ্জন বৰ্ণ উভয়কে একেলগে বৰ্ণমালা বুলি কোৱা হয় স্বৰবৰ্ণৰ ভাগ আছে ভাগসমূহ আমি আলোচনা কৰিম আৰু বৰ্ণৰ পৰাও পৰীক্ষাত প্ৰশ্ন অহা দেখা যায় গতিকে আপোনালোকে ইয়াৰ নোটছ বনাই ল'ব যদিহে প্ৰয়োজন হয় বৰ্ণ আছে অ স্বৰ বৰ্ণ আছে দুবিধ ৰসৰ স্বৰ আৰু দীৰ্ঘ স্বৰ ঠিক আছে ৰসৰ স্বৰ মানে কোনবিলাক বৰ্ণক কোৱা হয় যিকেইটা বৰ্ণ উচ্চাৰণ কৰোঁতে সময় কম লাগে অৰ্থাৎ যিবোৰ স্বৰৰ উচ্চাৰণটো চুটি হয় সিহঁতক কয় ৰসৰ স্বৰ ৰস মানে চুটি ঠিক আছে আৰু ৰসৰ স্বৰ হৈছে চাৰিটা চাই লওক আপোনালোকে দীৰ্ঘ স্বৰ যোনবি কোনবিলাক হয় যিকেইটা স্বৰবৰ্ণ উচ্চাৰণ কৰোতে সময়টো বেছি লাগে অৰ্থাৎ যিকেইটা স্বৰৰ উচ্চাৰণ দীঘল সেইবিলাকক দীৰ্ঘ স্বৰ দীৰ্ঘ অৰ্থাৎ দীঘল দীৰ্ঘ স্বৰ হৈছে সাতটা চাই ল'ব আপোনালোকে ৰসৰ স্বৰ আৰু দীৰ্ঘ স্বৰৰ উপৰিও স্বৰবৰ্ণৰ আৰু এটা ভাগত ভগাব পাৰি আৰু এটা স্বৰবৰ্ণৰ ভাগ আছে সেয়া হৈছে প্লুত স্বৰ প্লুত স্বৰ কি হয় কেতিয়াবা কি হয় আমি ভগৱানৰ নাম কীৰ্তন কৰোঁতে বা গান গাওঁতে বিলাপ কৰোঁতে ক্ৰদন কৰোঁতে বা সম্বোধন কৰোঁতে স্বৰৰ উচ্চাৰণবিলাক দীৰ্ঘ স্বৰৰ উচ্চাৰণতকৈ বেছি সময় লাগে দীৰ্ঘ স্বৰৰ উচ্চাৰণত যিমান সময় লাগে তাতকৈ বেছি দীঘলীয়া হয় সেই তেতিয়া সেই স্বৰক পুতৰ স্বৰ বুলি কোৱা হয় বুজি পাইছেনে বাৰু যোনবিলাক স্বৰ মই আকৌ এবাৰ কৈ দিছোঁ যিবিলাক স্বৰৰ উচ্চাৰণ দীৰ্ঘ স্বৰৰ উচ্চাৰণতকৈ সময় বেছি লাগে উচ্চাৰণটো দীঘলীয়া হয় সেইবিলাকক কয় প্ৰোতৰ স্বৰ বুলি ঠিক আছে আৰু হ্ৰস্ব আৰু দীৰ্ঘ উভয়বিধেই প্ৰোত স্বৰ হব পাৰে উদাহৰণ দিয়া আছে ইয়াত বা আপোনালোকে আৰু এটা উদাহৰণ লব পাৰে আমি যেতিয়া আমাৰ জাতীয় সংগীতটি গাওঁ অ মোৰ আপোনাৰ দেশত অটো উচ্চাৰণ কৰোঁতে এই অটো আমি দীঘলীয়াকৈ উচ্চাৰণ কৰোঁ সেই যে দীঘলীয়াকৈ উচ্চাৰণ কৰোঁ তাক কোৱা হয় তেতিয়া সেই অটো হ'ব প্লুট স্বৰ ঠিক আছে আৰু এটা কথা মন কৰিব স্বৰ বৰ্ণ আমি পালোঁ এঘাৰটা কিন্তু ইয়াৰ উচ্চাৰণ ধ্বনিটো হৈছে মাত্ৰ আঠটা ঠিক আছে বৰ্ণ এঘাৰটা কিন্তু উচ্চাৰণ ধ্বনি আঠটা ইয়াৰ পাছত আমি ব্যঞ্জন বৰ্ণৰ ভাগ কিছুমান চাই ল'ম এতিয়া চাওঁ আহক ব্যঞ্জন বৰ্ণ ব্যঞ্জন বৰ্ণবিলাক স্বতন্ত্ৰভাৱে উচ্চাৰিত নহয় সিহঁতৰ উচ্চাৰণৰ কাৰণে স্বৰ বৰ্ণৰ সহায় ল'বলগীয়া হয় ঠিক আছে আপোনালোকে কমেণ্ট কৰি জনাবচোন যে অসমীয়া ভাষাত ব্যঞ্জন বৰ্ণকেইটা আছে আৰু এই বৰ্ণৰ ভাগটোৰ পৰাও পৰীক্ষাত বহুত কুৱেশ্যন অহা দেখা যায় আপোনালোকে যদিহে প্ৰয়োজন হয় ইয়াৰ পৰা নোটছ বনাই যাব ব্যঞ্জন বৰ্ণৰ ভাগসমূহ চাওঁ আহক স্পৰ্শ বৰ্ণ বা বৰ্গীয় বৰ্ণ কৰ পৰা মৌলৈকে এই পঁচিছটা বৰ্ণ আছে সেই পঁচিছটা বৰ্ণক স্পৰ্শ বৰ্ণ বোলে ঠিক আছে স্পৰ্শ বৰ্ণই কিয় কয় এই পঁচিছটা ব্যঞ্জন বৰ্ণ উচ্চাৰণত জিভাৰ কোনো নহয় কোনো এটা অংশই মুখৰ ভিতৰত তালু দাঁত আদি বেলেগ বেলেগ অংশ স্পৰ্শ কৰে সেইকাৰণে সিহঁতক স্পৰ্শ বৰ্ণ বোলে ঠিক আছে আৰু বৰ্গীয় বৰ্ণই কিয় কোৱা হৈছে এই পঁচিছটা বৰ্ণৰ পাঁচটা বৰ্ণক একো একোটা বৰ্গত ভাগ কৰা হৈছে সেইকাৰণে ইহঁতক বৰ্গীয় বৰ্ণ বুলি কোৱা হয় এই টেবুলখনলৈ চাওক এই তালিকাখনলৈ চাওক ইয়াত ক বৰ্গ প্ৰথম স্ব বৰ্গ মূৰ্ধন্য ত বৰ্গ এনেকৈ পাঁচটা বৰ্গ আছে আৰু পাঁচোটা বৰ্গত পাঁচটাকৈ বৰ্ণ আছে ঠিক আছে আপোনালোকে চাই ল'ব এতিয়া চাওঁ আহক দুই নম্বৰ ভাগটো হৈছে উষ্ উষ্ম বৰ্ণকেইটা চাই লওক তালব্য হ মূৰ্ধন্য স দন্তীয় স আৰু হ এই চাৰিটা বৰ্ণৰ উচ্চাৰণত মুখৰ শ্বাস বায়ু কিছু জোৰেৰে নিৰ্গত হোৱাৰ কাৰণে কিছু উত্তপ্ত হয় কিছু উষ্ম হয় আৰু সেইকাৰণে ইহঁতক উষ্ম বৰ্ণ বোলে ঠিক আছে ডেফিনেশ্যন মই লিখি দিয়া নাই কৈ গৈছোঁ আপোনালোকে প্ৰয়োজন হ'লে নোট কৰি ল'ব উষ্ম বৰ্ণৰ পাছত ব্যঞ্জন বৰ্ণৰ ভাগটো হৈছে অন্তঃস্থ বৰ্ণ এইকেইটা চাই ল'ব আৰু কিয় অন্তস্থ বৰ্ণ বুলি কোৱা হয় কাৰণ এই চাৰিটা বৰ্ণৰ উচ্চাৰণটো স্বৰ আৰু ব্যঞ্জন বৰ্ণৰ মাজত আৰু সেইটো কাৰণে ইহঁতক অন্তৰ্থ বৰ্ণ বোলে তাৰপাছত আছে অল্প প্ৰাণ বৰ্ণ আৰু মহাপ্ৰাণ বৰ্ণ আমি অলপ কিছু আগত বৰ্গ পাইছিলোঁ বৰ্গবিলাক আৰু প্ৰত্যেক বৰ্গৰ প্ৰথম তৃতীয় আৰু পঞ্চম বৰ্ণৰ উচ্চাৰণ কোমল হয় আৰু সেইটো কাৰণে ইহঁতক অল্প প্ৰাণ বৰ্ণ বোলে ঠিক আছে ঠিক তেনেদৰে আকৌ বৰ্গৰ দ্বিতীয় আৰু চতুৰ্থ বৰ্ণৰ উচ্চাৰণটো কঠিন হয় কিছু সেই কঠিন হোৱাৰ কাৰণে ইহঁতক মহাপ্ৰাণ ঠিক আছে উদাহৰণ হয় সৈতে চাই লওঁ আহক যদি আমি ক বৰ্গলৈ মন কৰোঁ ক বৰ্গলৈ যদি চাওঁ আমি তেতিয়া অল্পপ্ৰাণ কোনবিলাক হ'ব চাই লওক আপোনালোকে নিজেই ক'ব অল্প প্ৰাণ হৈছে প্ৰথম তৃতীয় পঞ্চম প্ৰথম বৰ্ণ ক তৃতীয় বৰ্ণ গ আৰু পঞ্চম বৰ্ণটো উঙ সেইকেইটা হৈছে অল্প প্ৰাণ আৰু বাকী দুটা দ্বিতীয় আৰু চতুৰ্থ বৰ্ণ হৈছে মহাপ্ৰাণ বৰ্ণ ঠিক আছে আশা কৰোঁ বুজি পাইছে সকলোৱে যদিহে কিবা অসুবিধা পাইছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ইয়াৰ পিছত আছে ঘোষ আৰু অঘোষ বৰ্ণ ঘোষ বৰ্ণ কাক কোৱা হয় চাওঁ আহক যিবিলাক বৰ্ণ উচ্চাৰণ কৰোঁতে আমাৰ বাক যন্ত্ৰৰ স্বৰতন্ত্ৰ কম্পিত হয় সেইবিলাকক কোৱা হয় ঘোষ বৰ্ণ ঠিক আছে আৰু যিবিলাক বৰ্ণ উচ্চাৰণ কৰোঁতে স্বৰতন্ত্ৰ কম্পিত নহয় সেইবিলাকক কোৱা হয় অঘোষ বৰ্ণ ঘোষ বৰ্ণবিলাক দিয়া আছে চাই লওক আৰু অঘোষ বৰ্ণসমূহো দিয়া আছে আপোনালোকে চাই ল'ব ইয়াৰ পাছত আমি আলোচনা কৰা স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণ এই ভাগকেইটাৰ উপৰিও উচ্চাৰণ অনুযায়ী বৰ্ণসমূহক কিছু ভাগত ভাগ কৰা হৈছে এইবিলাকো ইম্পৰ্টেণ্ট হয় গতিকে চাই লওঁ আহক প্ৰথমটো হৈছে কণ্ঠীয় বৰ্ণ কণ্ঠীয় বৰ্ণ কাকিয় কোৱা হয় এই বৰ্ণকেইটা কণ্ঠৰ পৰা উচ্চাৰিত হয় সেইবাবে সিহঁতক কণ্ঠীয় বৰ্ণ বোলে চাই লওক আপোনালোকে আৰু তাৰ পাছৰটো হৈছে তালব্য বৰ্ণ কিয় কয় কাৰণ এই বৰ্ণকেইটা তালুৰ পৰা উচ্চাৰিত হয় সেইবাবে তালব্য বৰ্ণ এই বৰ্ণৰ উচ্চাৰণত জিভাৰ আগটোৱে তালুৰ টান ভাগ স্পৰ্শ কৰে ঠিক আছে তালব্য বৰ্ণৰ পাছত হৈছে মূৰ্ধন্য বৰ্ণ মূৰ্ধন্য বৰ্ণ কিয় কোৱা হয় এই বৰ্ণকেইটা মুৰ্দনাৰ পৰা উচ্চাৰিত হয় তাৰ পাছৰ ভাগটো চাওঁ আহক চাৰি নম্বৰ হৈছে দন্ত্য বৰ্ণ দন্ত্য বৰ্ণ কিয় কোৱা হয় বৰ্ণৰ উচ্চাৰণত এই বৰ্ণক এই বৰ্ণকেইটাৰ উচ্চাৰণত জিভাৰ ৰাগটোৱে দাঁতৰ গুৰি স্পৰ্শ কৰে সেইবাবে ইহঁতক দন্তীয় বৰ্ণ বোলে দন্ত্য বৰ্ণৰ পাছত আছে ঔষ্ঠীয় বৰ্ণ এই বৰ্ণকেইটা ওঠৰ পৰা উচ্চাৰিত হয় সেইবাবে ইহঁতক ঔষ্ঠীয় বৰ্ণ বোলে ঠিক আছে ঔষ্ঠ বৰ্ণৰ পাছত আছে অনুনাশিকতাৰ চিহ্ন চিহ্নকেইটা চাই ল'ব আৰু পাছত আছে অনুনাশিক বৰ্ণসমূহ অনুনাশী বৰ্ণ অনুনাশী বৰ্ণ বুলি কিয় কৈছে এই পাঁচটা ব্যঞ্জন বৰ্ণ উচ্চাৰণৰ স্থান বেলেগ বেলেগ তথাপিও ইহঁতৰ উচ্চাৰণৰ মুখৰ বায়ু নাকেৰে নিৰ্গত হয় সেইবাবে ইহঁতক অনুনাশী বৰ্ণ বুলি কোৱা হয় গতিকে এতিয়া এম চি কিও কৰোৱা হওক আৰু বন্ধু বান্ধৱীসকল এই গোটেইখিনি ইনফৰ্মেশ্যন লোৱা হৈছে অষ্টম শ্ৰেণীৰ অসমীয়া ভাষাৰ ব্যাকৰণ নামৰ কিতাপখনৰ পৰা যাৰ ৰাইটাৰ হৈছে শ্ৰী ভূপেন্দ্ৰ নাথ চৌধুৰী আপোনালোকৰ যদি আছে কিতাপখন চাব পাৰিব বা নাইবা অন্য ব্যাকৰণ কিতাপতো পাই যাব আৰু যদিহে কিতাপ নাইও ভিডিঅ'টো প'ষ্ট কৰি পেলাই আপোনালোকে নোটছ বনাই ল'ব পাৰিব প্ৰথম প্ৰশ্নটো চাওঁ আহক অসমীয়া ভাষাত বিশিষ্ট স্বৰধ্বনি কেইটা স্বৰধ্বনি বুলি কৈছে স্বৰবৰ্ণ কোৱা নাই আৰু আমি পাইছিলোঁ ওচৰৰ ধ্বনি হৈছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন দুই আঠটা দুই নম্বৰ অসমীয়া ভাষাত বিশিষ্ট ব্যঞ্জন ধ্বনি কেইটা আৰু শুদ্ধ উত্তৰ হৈছে ব্যঞ্জন ধ্বনি হ'ল একৈছটা আপোনালোকেও লগে লগে উত্তৰসমূহ কৰি যাব তিনি নম্বৰটো চাওক তলৰ কোনটো অনুনাশিক বৰ্ণ আমি পঢ়োঁতে পাইছিলোঁ অনুনাশী বৰ্ণ কাক কয় আৰু শুদ্ধ উত্তৰ হ'ব ইয়াৰ অপশ্যন ওৱান অপশ্যন এক নিয় চাৰি নম্বৰটো মূৰ্ধন্য তৰ পৰা মূৰ্ধন্য নলৈকে থকা বৰ্ণসমূহক কোৱা হয় অপশ্যন চাওক ক বৰ্গ প বৰ্গ ম বৰ্গ আৰু মূৰ্ধন্য ত বৰ্গ আৰু শৌদ্ধ উত্তৰটো হৈছে অপশ্যন চাৰি মূৰ্ধন্য ত বৰ্গ বুলি কোৱা হয় পাছৰ প্ৰশ্নটো হ'ল কম্পিত ধ্বনি হৈছে অপশ্যনসমূহ চাওক কম্পিউটৰ ধ্বনি মানে যেতিয়া আমি বৰ্ণটো উচ্চাৰণ কৰোঁ তেতিয়া আমাৰ স্তৰতন্ত্ৰডাল কঁপি উঠে কম্পন হয় আৰু শৈধ্য উত্তৰটো হ'ব অপশ্যন ওৱান ৰ ছয় নম্বৰ তলৰ কোনটো ঔষ্ঠ বৰ্ণ ওঠৰ পৰা উচ্চাৰণ হয় কোনটো অপশ্যনসমূহ চাই লওক আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন ওৱান ফ সাত নম্বৰটো হৈছে তলৰ কোনটো উষ্ম বৰ্ণ তলৰ কোনটো উষ্ম বৰ্ণ হয় অপশ্যনসমূহ চাওক উষ্ম বৰ্ণৰ বিষয়েও আমি পঢ়িছোঁ আৰু শুদ্ধ উত্তৰ হৈছে ইয়াৰ অপশ্যন ওৱান তলব্য হ আঠ নম্বৰ তলৰ তলব্য বৰ্ণটো কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন দুই ন নম্বৰ চাওঁ আহক তলৰ কোনটো কণ্ঠীয় বৰ্ণ কণ্ঠীয় বৰ্ণ মানে যি বৰ্ণ আমাৰ কণ্ঠৰ পৰা উচ্চাৰণ হয় শুদ্ধ উত্তৰ হ'ল ইয়াৰ অপশ্যন দুই অ দহ নম্বৰ তলত দিয়াবোৰৰ দন্ত মূল্য ধনী হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ওৱান দ দন্তীয় দিডিঅ'টো আছিল ইমানেই যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰি জনাব কেনেকৈ